খুবই ব্যস্ত এওঁলোক। শিশুৰ পৰা বৃদ্ধলৈ সকলোৱে কামত সহায় কৰিবলৈ উঠি পৰি লাগিছে। গাঁতত নোহোৱা হৈছে গৌৰীপুৰৰ টেৰাকোটা গাঁওবাসীৰ। ঐতিহাসিক আচাৰী কান্তিৰ মাদাইখালী টেৰাকোটা গাঁওবাসী এতিয়া ব্যস্ত দীপাৱলীৰ বাবে মাটিৰ চাকি তৈয়াৰত। গাঁওখনৰ প্ৰায় 60টা পৰিয়াল জড়িত মৃৎশিল্পৰ সৈতে। ধীৰেন্দ্ৰনাথ পালৰ মাতৃ সৰবলা দেৱীৰ বাবেই আজি এই গাঁওখন টেৰাকোটা গাঁওৰূপে পৰিচিত। চাকি জ্বলাব যে সেইকাৰণে ইয়াতে আমাৰ ইয়াতে প্ৰায় লাখ লাখ পিচ মানে এটা ভাটিত মানে পুৰি আছে আৰু কি পুৰি পুৰি মানে ইয়াতে 160 ঘৰ ফেমিলি আছে। চবে বনাই পেলাই এইবিলাক বাহিৰত ট্ৰাক লোড কৰি লৈ যায় বাহিৰত বিভিন্ন জেগাত। এইটো মানে সদায় ব্যস্ত থাকে আৰু তাৰমানে এইটো হাতত কামবিলাক কৰিব লাগেতো, সেইকাৰণে এইটো হয়তো মাটিৰ বস্তু, এই বস্তুটো বেছি শুকাই গ'লে আকৌ মানে দিগদাৰি হৈ যায়, সেইকাৰণে সিহঁতে সদায় বিজিয়ে থাকে। কোনোৱে যদি চাকি তৈয়াৰ কৰিছে, কোনোৱে আকৌ ৰং দিয়াত ব্যস্ত। গাঁওখনৰ মহিলাসকল বিশেষভাৱে জড়িত এই কৰ্মৰ সৈতে। মাহেতো মাহৰটোতো হিচাপ কৰা নাই, ধৰক দিনত 500 মান হয় আৰু, 500-1000। এই যে পূজা সামনে, এই যে কালী পূজা, 4-5 মিনিটতো হ'বই, জানি না, শাশুড়ি জানে। গাঁওবাসীয়ে তৈয়াৰ কৰা এই চাকিয়ে দীপান্বিতাৰ নিশা পোহৰাই তুলিব আপোনাৰ ঘৰখন। গৌৰীপুৰৰ পৰা হাফিজুৰ আহমেদ, প্ৰাগ নিউজ।